দেওবাৰে পুৱাৰ ভাগতে আহিল ভাল খবৰ। অসমলৈ দেশৰ বিজ্ঞান জগতৰ সৰ্বশ্ৰেষ্ঠ সন্মান, অসমীয়া বিজ্ঞানীলৈ শান্তিস্বৰূপ ভাটনগৰ বঁটা, ভাৰতৰ বিজ্ঞান গৱেষণাগাৰৰ পিতৃস্বৰূপে স্বীকৃত এগৰাকী মহান বিজ্ঞানী ছাৰ শান্তিস্বৰূপ ভাটনগৰৰ নামেৰে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দিগদৰ্শী গৱেষণাৰ বাবে 1958 চনৰ পৰা আগবঢ়াই অহা হৈছে শান্তিস্বৰূপ ভাটনগৰ বঁটা। চলিত বৰ্ষত দেশৰ আন কেইবাগৰাকীও বিজ্ঞানীৰ সৈতে এই অত্যন্ত সন্মানীয় বঁটা লাভ কৰিলে কৃতিবিদ্য অসমীয়া গৱেষক ডক্টৰ বিনয় কুমাৰ শইকীয়াই। যোৰহাট নেষ্টৰ গৱেষক বিজ্ঞানী ডক্টৰ শইকীয়াৰ এই সাফল্যত উৎফুল্লিত ৰাজ্যবাসী। লক্ষণীয় কথাটো হ'ল, ডক্টৰ শইকীয়াৰ জৰিয়তে সুদীৰ্ঘ 20 বছৰৰ পাছত অসমলৈ আহিল এই সন্মান। প্ৰাগ নিউজত নিজৰ প্ৰতিক্ৰিয়া জনালে ডক্টৰ শইকীয়াই। খবৰটো আজি মই একচুৱেলি আজি আমাৰ CSIR ফাউণ্ডেশ্যন ডে, গতিকে CSIR ফাউণ্ডেশ্যন ডে দিনাখন আমাৰ যিজন DG CSIR তেখেতে এইটো এৱাৰ্ডটো এনাউন্স কৰে আৰু মই 12:30 বজাত এইটো ইউটিউবৰ যোগেদি, টিভিৰ যোগে, ইণ্টাৰনেটৰ যোগেদি মই খবৰটো পাওঁ। এই খবৰটো পাই মোৰ যথেষ্টখিনি ভাল লাগিছে, আশা কৰাতকৈ বেছি যথেষ্টখিনি ভাল লাগিছে, কিয়নো এই এই এনেকুৱা ধৰণৰ বঁটাবিলাকে বিজ্ঞানীসকলক যথেষ্ট অনুপ্ৰেৰণা যোগায়। গতিকে মই ভাবোঁ যে এই বঁটাটোৱে অকল মোকে নহয়, আমাৰ অনুষ্ঠানটোক এটা স্থান দিছে ভাৰতৰ মানচিত্ৰত। তেওঁৰ গৱেষণাৰ বিষয়টো স্পষ্ট কৰি দিলে জন্মসূত্ৰে গোলাঘাটৰ বিজ্ঞানীজনে। ভাৰতৰ বিজ্ঞানত অৱদান কৰাৰ কাৰণে বিজ্ঞানীসকলক প্ৰতি বছৰে এই এৱাৰ্ডটো দিয়া হয়। এইটোক কোৱা হয় শান্তিস্বৰূপ ভাটনগৰ এৱাৰ্ড। এই এৱাৰ্ডটো বিভিন্ন বিভাগত দিয়া হয়, ছটা বিভাগত দিয়া হয়। তাৰে এটা বিভাগ হৈছে আৰ্থ, এটমস্ফেৰিক এণ্ড প্লেনেটেৰী ছায়েন্স। আমাৰ বিভাগটো একচুৱেলি এই বিভাগটো হ'ল আমাৰ কয়লা আৰু শক্তি বিভাগ, আৰু যিটো আমাৰ মেটেৰিয়েল ছায়েন্স এণ্ড টেকন'লজি ডিভিজনৰ আণ্ডাৰত এটা বিভাগ এইটো থাকে। গোলাঘাটৰ জোনাকী নগৰত জন্ম লাভ কৰা বিনয় কুমাৰ শইকীয়াই দেৱৰাজ ৰয় মহাবিদ্যালয়ৰ পৰা স্নাতক উত্তীৰ্ণ হৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা 2000 বৰ্ষত ৰসায়ন বিজ্ঞানত স্নাতকোত্তৰ ডিগ্ৰী লয়। যোৰহাটৰ উত্তৰ পূব বিজ্ঞান প্ৰযুক্তিবিদ্যা সংস্থাত ডক্টৰেট ডিগ্ৰী লোৱা শইকীয়াৰ শতাধিক গৱেষণা পত্ৰ দেশ বিদেশৰ অগ্ৰণী জাৰ্নেলত প্ৰকাশ পাইছে। ভাৰত আৰু আমেৰিকাত 4টাকৈ পেটেণ্টো আছে শইকীয়াৰ নামত। তেওঁৰ অধীনত বহুত যুৱক যুৱতী গৱেষণাৰত। এক কথাত, অসমতে থাকি গৱেষণা কৰি শান্তিস্বৰূপ ভাটনগৰ বঁটা লাভেৰে শইকীয়াই আকৌ দেখুৱাই দিলে মগজুৰ শক্তিৰ ওচৰত একোৱেই হেঙাৰ নহয়। যোৰহাটৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট বিশ্বৰ সহযোগত উত্তম কুমাৰ শইকীয়াৰ ৰিপৰ্ট, প্ৰাগ নিউজ।